নমস্কার, অসমবাসী ৰাইজ, মই আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আজি নলবাৰীত চিটুৰ সমিতিয়ে অংগনবাদীসকলে যিটো সংগঠনত আছিলে আগতে, সেই চিটুৰ সমিতিয়ে আজি হিমন্ত বিশ্ব শৰ্মাক ধিক্কাৰ দিছে আৰু ভিডিঅ'টো আপোনালোকক দেখাই আছোঁ। কি কি ক'লে সেই লোকজনে, কি ক'লে আপোনালোকক ভিডিঅ'টোৰ দ্বাৰা দেখাই আছোঁ। ভিডিঅ'টো প্লে কৰি দিওঁ এতিয়া। প্ৰথমতে এটা ধিক্কাৰ দিৱস পালন কৰিছে আৰু এই ধিক্কাৰ মূলত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু এই মুখ্যমন্ত্ৰীগৰাকীয়ে ট্ৰেড ইউনিয়নত বাধা দিয়াৰ এটা ষড়যন্ত্ৰত লিপ্ত হৈ পৰিছে। শ্ৰমিক সংগঠন কৰাৰ তেখেতে বাধা দিব বিচাৰিছে, চি আই টিৰ সংগঠনৰ বিৰুদ্ধে নানা অপপ্ৰচাৰ চলাইছে আৰু এই ধৰণৰ অপপ্ৰচাৰৰ বিৰুদ্ধে আজি সমগ্ৰ অসম জুৰি চি আই টিয়ে এই ধিক্কাৰ দিৱস পালন কৰিছে। আমি এই নিৰ্বাচনী বতৰৰ এই পৰিৱেশৰ মাজতো সমগ্ৰ অসমতে বিভিন্ন জিলাত বিভিন্ন ইউনিয়নে তাৰ নিজৰ নিজৰ অঞ্চলত এই ধৰণে আজি ধিক্কাৰ দিৱস পালন কৰিছে। আমাৰ হাতত ইতিমধ্যে খবৰবিলাক আহি আছে, একেবাৰে তিনিচুকীয়া, শদিয়া, কাকপথাৰৰ পৰা আৰম্ভ কৰি আমাৰ ধুবুৰী, বিলাসীপাৰা পৰ্যন্ত, কোকৰাঝাৰ, বঙাইগাঁও, বৰপেটা, আমাৰ জাগ্ৰাও, নলবাৰী জিলাৰ বিভিন্ন অঞ্চলত এই দিৱস পালন কৰা হৈছে। গুৱাহাটীতো মেঘদূত ভৱনৰ সন্মুখত এই কাৰ্যসূচী খন্তেক পাছতে আৰম্ভ হ'ব। আমি নলবাৰীত আজি অনুষ্ঠিতীয়াকৈ হলেও, কেইজনমানে হলেও এই ভূপেন হাজৰিকা উদ্যান পাৰ্কৰ সন্মুখত এই ধৰণে সমবেত হৈছো এই ধিক্কাৰ জনাবলৈ। এই মেছেজ আমি দিব বিচাৰিছো, এই নিৰ্বাচন সময়ছোৱাতো আমি এই ধৰণে এটা ধিক্কাৰ দিৱস পালন কৰিছো। নিৰ্বাচনৰ এই পৰিৱেশ শেষ হোৱাৰ পাছত আমি নিশ্চিতভাৱে অসম চৰকাৰ আৰু মানৱ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই চি আই টিৰ বিৰোধী কাৰ্যকলাপ আৰু মন্তব্যৰ বিৰুদ্ধে তীব্ৰ আন্দোলন আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম। সমগ্ৰ অসম জুৰি মানুহক জাগৰণ কৰিবলৈ বাধ্য হ'ম। সমগ্ৰ অসমৰ শ্ৰমজীৱী মানুহ ঐক্যবদ্ধ হৈ ইয়াৰ উচিত জবাব অহা দিনত আৰু দিয়া হ'ব। নিৰ্বাচনৰ সময়ছোৱাতো আমি আবেদন জনাম। এই ধৰণৰ শ্ৰমিক বিৰোধী এখন বিজেপি দল যদি হয়, যি দলৰ নেতা হিমন্ত বিশ্ব শৰ্মা, এই দলৰ কাৰ্যকলাপক যদি সঁচাকৈ শ্ৰমিকে বেয়া পাইছে, তেতিয়াহ'লে এই নিৰ্বাচনতো কোনো শ্ৰমিকে যাতে বিজেপিক ভোট নিদিয়ে। কাৰণ এই বিজেপি চৰকাৰ সম্পূৰ্ণৰূপে শ্ৰমিক বিৰোধী, ই দেশৰ স্বাৰ্থ বিৰোধী, ই গণতন্ত্ৰ বিৰোধী আৰু এই ধৰণৰ গণতন্ত্ৰ বিৰোধী এটা শক্তিক পুনৰ ক্ষমতাত অনাৰ অৰ্থ হ'ব অহা দিনত কোনো অৱস্থাৰে শ্ৰমিকসকলে কোনো ইউনিয়ন কৰিব নোৱাৰিব। গতিকে এই অধিকাৰক বাধা দিয়াৰ প্ৰতিবাদত বাধা দিয়াৰ কাৰণে আমি ধিক্কাৰো জনাইছো আৰু সমগ্ৰ অসমৰ শ্ৰমজীৱী ৰাইজক আবেদন জনাইছো, বিজেপিক ভোট নিদিব। বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থত বাওঁ আৰু গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ শক্তিসমূহক জয়যুক্ত কৰাৰ কাৰণে ব্যৱস্থা হাতত ল'ব আৰু বৰপেটা লোকসভা সমষ্টি যিহেতুকে শ্ৰমিক শ্ৰেণীৰ প্ৰতিনিধি এজন আছে মনোৰঞ্জন তালুকদাৰ, তেখেতকো জয়যুক্ত কৰাৰ কাৰণে আমি সমগ্ৰ অসমৰ শ্ৰমজীৱী মানুহৰ লগতে বৰপেটাৰ শ্ৰমজীৱী ৰাইজকো আমি আবেদন জনাইছো। ধন্যবাদ। মানুহজনে সেইকাৰণে ক'লে যে হিমন্ত মামাই যে কৈছে চিটুৰ পৰা ওলাই আহি পেলাই নতুন সংগঠন গঠন কৰিব দিছে, চিটু এটা বাওঁপন্থী সংগঠন বুলিহে কৈছে আৰু সেই পুঁজিপুথি বা ধনী দুখীয়া সেইবিলাকে বুজায় বুলি কৈছে সেই সংগঠনটো। কিন্তু সেই মানুহজনে যে বহুত আৱেগিক হৈ পেলাই কৈছে যে এনেকুৱা কথা কিয় কয় হিমন্ত বিশ্ব শৰ্মাই। এই সংগঠনটোত পৰা আগতেই অংগনবাদীসকলে আগতেই এই সংগঠনটোত জড়িত হৈ আছে তেতিয়া ক'ব লাগিছিলে হিমন্ত বিশ্ব শৰ্মাই, এতিয়া ভোটদানৰ আগত কিয় এইবিলাক কথা কৈছে। আৰু এইখিনিতে কৈ মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ। বাই বাই গাইছে।